কবিতার শিরোনাম কি দি বুজাম তোমাক, কি দি বুজাম তোমাক, তোমাকে চাবলৈ বলিয়া হেঁপাহ। তুমি মৰম লাগে বুলি কৈছিলা, মই সাজি কাচি দিছিলোঁ বুকুৰ পৰা ফহিয়াই। তুমি প্ৰেম লাগে বুলি কৈছিলা, মই মুকুতাৰ মালা গাঁঠি দিছিলোঁ তোমাৰ বুকুত ওলোমাই। বিদ্যা শপত, তোমাৰ ভালপোৱাৰ পৰিকল্পনা কিমান মই মুঠেই নাজানো। মোৰ হলে একো নাই সুদাক কলিজাতো, মৰমৰহে মই ধনী। মোৰ হিয়াৰ নাঙঠ কথাবোৰ তোমাক কওঁ, তুমি শুনিবানে? দুপৰীয়া 12 বজাত নৈ পাৰত য'ত বতাহে ভাঙি থাকে চকু পানী, শেষ বুলিয়েই শেষ নহয় মৰমৰ বান্ধোন। দুচকুৰ বিশ্বাস পাহৰিব খুজিলেও হিয়াৰ বাসনাই ধৰি ৰাখে সেই বান্ধোন সপোন। কি দি বুজাম তোমাক, তোমাকে পাবলৈ বলিয়া হেঁপাহ, মোৰ হেঁপাহ, যদি হয় আমাৰ হেঁপাহ। ধন্যবাদ।